আর মই বিকাশ বেলুং সকলোকে মোৰ ফালৰ পৰা আগতীয়াকৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মই এতিয়া যাবলৈ লৈছোঁ আমাৰ অতিকৈ মৰমৰ ককাইদেউ গৌৰী শংকৰ ককাইদেউ ঘৰলৈ, মোৰ ফুল গামোচা গীতটি ৰেকৰ্ডিঙৰ কামৰ কাৰণে। সকলোৱে মোৰ লগত থাকক, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাওক। সৌখন মগৰা হাত চেনেহৰে হাত, এইখন মান কটা অহা যোৱাৰ বাট, কাষত জয়মতী জয়াৰে সাগৰ, বুৰঞ্জীয়ে কোৱা কথা অতীতৰ, বুৰঞ্জীয়ে কোৱা কথা অতীতৰ। কৌখন মগৰা হাত চেনেহৰে হাত, এইখন মান কথা অহা যোৱাৰ বাট। আহি আহি গৰিদাহঁতৰ ঘৰ পালোগৈ, এতিয়া ষ্টুডিঅ' ভিতৰত সোমাওঁ। গৰিদাই কি কৰি আছে? গৰিদাই কাম কৰি আছে। এয়া গৰিদা, গৰিদা কামত লাগি আছে। চাই দিওঁ অকণমান। ভিডিঅ' কৰিছ নেকি? ভিডিঅ' কৰি আছোঁ, পুৰা লাগি আছে গৰিদাৰ কামত। ঠিক আছে, গানটো গাই লওঁ, তাৰপিছত আকৌ কৰিম। ডাবিঙৰ কাম হৈ গ'ল, গীতটি অকণমান আপোনাৰ লগত শুনাই দিওঁ। বেছি নুশুনাওঁ কাৰণ ৰিলিজ হোৱাৰ পাছত শুনিব, আৰু ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।